খাই ছিলু পাপা আগত খাই ছিলু ইতা নেৰি দিছো মই আসল গাড়ীত কাম কৰো না খাও তে তো বস্তু কোনে শুরু কৈছিলে বস্তু মই শুরু কৰা নাই স্যার হ্যাঁ গোটা মেটৰি নেকি গোটা মে কৰছে গোটা মে সব শুরু কৰছে খালি মোক একদিন সিলিন্ডাৰ বিক্ৰী কৰিছিলু এদিন খাইছে ইয়ে তাৰ কাৰণে মই ফাঁসি গৈছো স্যার গোটা মে আগৰ পৰা শুরু কৰে নেকি মই গম নাপাওঁ একদিন এখন সিলিন্ডাৰ ৰাতিপুৱা লৈ আনিছে মোক ৰাতিপুৱা কাৰিত কাম কৰা দৰ জেগা চলি ই কৈছে চিলিণ্ডাৰ এটা মই ঘৰৰ পৰা লৈ আনিছোঁ চাৰিটামান আছিল বুলি কৈছিল ই লৈ কিনে আহিছে তাৰ কাৰণে বিক্ৰী কৰি কিনে খাই দিলে ই মোক কৈছে উঠাই কিনে লৈ যাওক মই তোক কিবা খুৱাম কি কেইটকা লৈছিল ই 1000 টকা লৈছে তই কিমানত বিকিছিলি ই 1000 টকাত 1500 টকাত বিক্ৰী কৰিছিল খালি খুৱাইছে মোক আৰু গুচি গৈছে চব ইয়ে কৰে মই এনেই ফাঁচি গৈছো বেকাৰী চিলিণ্ডাৰ বিক্ৰী কৰা ধান্দাত ৰাতিপুৱা আজি মোক মাৰিছে কেইটা মানে গম পোৱা ল'ৰাকেইটাই বন্ধু নহয় ই মোক সুরজদা সুরজদা বলে মাতে তারপর ই মোক রাতে মাতি কিনে লই কিনে গেছে এনেকা সিলিন্ডার উঠালে মই ভাবছি দাদা ভাইটি হয় আরে ওসর লরা তার কারণে মই লই গেলু রাতে কুবাইছে মই কেটা মলরা মই কৈছে তো এনেকা কি করছ তার লগত তো এনেকা নকরা বহু দিন আগৰ পৰাই মই লক্ষ্য কৰি আছোঁ যে ইহঁত ভাল ল'ৰা নহয় বা নিজে দেখিও আহিছোঁ যে ইহঁতে মানে ইনজেকশ্যনবিলাক লগায় আৰু আমাৰ ওচৰ চুবুৰীয়া সকলোৱে জানে কিন্তু ভয়তে নকয় সিহঁত এনেকুৱা অসুৰ মানে সিহঁতে দিনতে মানুহক মাৰিও পেলাব পাৰে তেনেকৈ আছিলে কিন্তু সিহঁতৰ দুৰ্ভাগ্য এনেকুৱা যে মোৰ পাল্লাত পৰিল মই ইমান এটা মোৰ ঘৰখনত ইমান এটা মানে ছিৰিয়াছ পেচেণ্ট এটা মই আজি 2 বছৰ ধৰি মেডিকেলত অনা নিয়া কৰি আছোঁ কিন্তু যোৱা সোমবাৰে 16 তাৰিখ মই মেডিকেলত আকৌ ভৰ্তি হৈছিলোঁ তাৰ আগত মই এমাহ ঘৰত নাই ঘৰৰ মানে এওঁৰ অসুস্থ কাৰণে তেওঁৰ বায়েকে লৈ গৈছিল মিৰ্জালৈ মিৰ্জাত গৈ মই একমাহ থাকিলোঁ থকাৰ পিছত পুনৰ মই তেওঁক মাহে মাহে যিহেতুকে ইনজেকশ্যন দিব লাগে ইনজেকশ্যনৰ কাৰণে আকৌ মই মেডিকেলত ভৰ্তি হ'লোঁ 16 তাৰিখে মই ছিষ্টেমেটিক ক্লেৰ'ছিছ মানে তেওঁ নাৰ্ভৰো প্ৰব্লেম হৈ গৈছে তাৰপিছত মই সোমবাৰে ভৰ্তি হ'লোঁ হোৱাৰ পিছত মই প্ৰায় 7 দিন হৈ গ'ল 7 দিন হোৱাই যোৱাৰ পিছত মোক ডক্টৰে ৰিলিজ দিছিল যদিও মই ক'লোঁ যে ছাৰ তেওঁক এটা থেৰাপি দিলে ভাল আছিল তেওঁক জালুকবাৰীলৈ পঠাই দিয়ক ছাৰে ক'লে যে অঁ হয় সেইটো হ'লে ভাল হ'ব আপুনি নিব পাৰিব নেকি মই বোলো হয় ছাৰ মই নিব পাৰিম তেতিয়াহ'লে মই ক'লোঁ যে আজিতো শনিবাৰ হ'ল 2টা বজাত ৰিলিজ দিলে মইতো ডক্টৰ লগ নাপাম তে ছানডেতো মই ডক্টৰ লগ নাপাম তাতে মানে জালুকবাৰীত তেতিয়াহ'লে মই এই দুদিন থাকোঁ মই সোমবাৰে মই নিজে নিজে গুচি যাম ৰাতিপুৱাই কিন্তু ইতিমধ্যে কি হ'ল সোমবাৰ নাপালে ৰবিবাৰে ৰাতিপুৱা 9টা বজাতে খবৰ পালোঁ যে মোৰ ঘৰত চুৰি হৈছে চুৰি হোৱা বুলি কওঁতে মই মানে ইমান এটা মই ভবা নাই যে মোৰ চুৰ হৈছে হওক বাৰু কিয় হওক নাই নাই মই 7 দিন ধৰি মেডিকেলত আছিলোঁ তাৰপিছত মই ক'লোঁ যে মোৰ যি বস্তু হেৰাই যায় হেৰাই যাবলৈ দিয়া কাৰণ মোৰ নিজৰ মানুহজনে মোৰ হেৰাই যাব ওলাইছে মই এতিয়া মোৰ বস্তুৰ প্ৰতি মোৰ একো লোভ বা মানে মোৰ লালসা নাই যি হৈ যায় হ'বলৈ দিয়া দৰ্জাখন খুলি থৈ দিয়া যিখিনি আছে সেইখিনি লৈ যাবলৈ দিয়া তাৰপিছত মানে মোৰ মানে সোণৰ কাণফুলি এযোৰ দেউতাকে বহুত মৰমে দি ছোৱালীজনীৰ কাৰণে বনাই থৈ দিছিল কৈছিল যে মোৰ যিমান বিপদ নহওক কিয় তুমি সেইটো বস্তু তুমি কেতিয়াও শেষ নকৰিবা কাৰণ মই তাইক মৰমৰ বস্তু এটাও দি যাব নাপালোঁ হয়তো মোৰ মৃত্যুও হ'ব পাৰে তুমি সেইটো বস্তু তাইক মৰমেৰে ৰাখি থৈ এদিন তাইক দিবা ক'বা কিন্তু তাইও নাজানে যে সেই বস্তু এটা মই ৰাখি থৈ দিছোঁ তাৰপিছত কিন্তু কি হ'ব আজি 2 বছৰ ধৰি মই বস্তুটো চোৱাও নাছিলোঁ কিয় চোৱা নাই যে মই বস্তুটো এনে মানে খাৰু নিছে গলৰ চেইন নিছে তাৰপিছত দেউতাকৰ এটা আঙুঠি আছিল সেইটো নিছে আৰু ৰূপৰ মানে বালাই আছিল বালাই নিলে পায়েল নিলে ছোৱালীজনীৰ কিবা গুৰি আছিল সেই নিলে আকৌ সৰু সৰু চেইন কিবাকিবি বহুত আছিলে মানে টেমা তাত ইমানমান আছিলে আৰু সেইটো লৈ গ'ল যোৱাৰ পিছত ডেক্স মোৰ আনকি ভাত ৰন্ধা কুকাৰ 3টা আছিল সেই 3টাও লৈ গ'ল গেছৰ চোলা 2টা গেছৰ চিলিণ্ডাৰ 2টা আছিল সেই 2টা লৈ গ'ল ৰেগুলেটাৰটো কাটি লৈ দিছে ইফালে কাঁহৰ বাচন 8 জোৰামান আছিল গডৰেজত গডৰেজ ভাঙি কিনে লৈ গৈছে আনকি ছোৱালীজনী টেবুলৰ মানে পঢ়া টেবুলৰ লকাৰৰ ভিতৰত কিবা কিবি তাইৰ প্ৰেক্টিকেলৰ বস্তু আছিলে তাই যিহেতুকে